সমষ্টি পুনৰনিৰ্ধাৰণক লৈ ৰাজীৱ ভৱনত কংগ্ৰেছৰ বৈঠক। সমষ্টি পুনৰনিৰ্ধাৰণ সন্দৰ্ভত কংগ্ৰেছৰ এখন সমিতি গঠন কৰা হৈছে। বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনৰ নেতৃত্বত গঠন কৰা হৈছে এই সমিতিখন। ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে সমিতিৰ দ্বিতীয়খন বৈঠক। সভাত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, জ্যেষ্ঠ বিধায়ক ভৰত চন্দ্ৰ নৰহ, বিধায়ক বসন্ত দাস, কাৰ্যকৰী সভাপতি বিধায়ক জাকিৰ হুছেইন ছিগদাৰৰ লগতে বহু কংগ্ৰেছ নেতা আৰু বিভিন্ন জিলাৰ সভাপতিসকল উপস্থিত আছে এই বৈঠকত। আমি পুনৰ জনাইছো, সমষ্টি পুনৰনিৰ্ধাৰণক লৈ প্ৰতিটো দলৰ মাজতে এতিয়া সমীকৰণ অব্যাহত আছে। কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ বৈঠক এই মুহূৰ্তত ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে এই বৈঠকখন। সমষ্টি পুনৰনিৰ্ধাৰণ সন্দৰ্ভত কংগ্ৰেছৰ এই সমিতি গঠন কৰা হৈছে। বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনৰ নেতৃত্বত গঠন কৰা হৈছে এখন সমিতি। ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে সমিতিৰ দ্বিতীয়খন বৈঠক। ৰাজীৱ ভৱনত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন। বিপুল, এয়া দ্বিতীয়খন বৈঠক, নতুনকৈ কমিটি গঠন কৰা হৈছে এই সমিতিখনৰ দ্বিতীয়খন বৈঠক, য'ত সমষ্টি নিৰ্ধাৰণৰ সন্দৰ্ভত কেতবোৰ বিষয়ে আলোচনা কৰা হৈছে, বিভিন্ন সমীকৰণ তাত এই মুহূৰ্তত চলাই থকা হৈছে। কি খবৰ আছে আপোনাৰ হাতত? হয়, অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে ইতিমধ্যে সমষ্টি পুনৰনিৰ্ধাৰণৰ বাবে আজি চামগুৰি সমষ্টিৰ বিধায়ক, অসম বিধানসভাৰ বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনৰ নেতৃত্বত এখন কমিটি বনাই দিছিলে। সেই কমিটিয়ে প্ৰথমখন বৈঠক ইয়াৰ আগতে কৰিছিলে। এই দ্বিতীয়খন বৈঠকত ইতিমধ্যে তেখেতৰ সভাপতিত্ব অনুষ্ঠিত হৈ আছে, য'ত নেকি বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, প্ৰাক্তন মন্ত্ৰী বিধায়ক, জ্যেষ্ঠ বিধায়ক ভৰত চন্দ্ৰ নৰহ, প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকন, বৰ্তমানৰ বিধায়ক জাকিৰ হুছেইন ছিগদাৰ, তেখেতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি, আৰু লগতে বসন্ত দাস, মঙলদৈ বিধানসভা সমষ্টিৰ বিধায়ক, তেখেতসকল উপস্থিত হৈ আছে। বৰ্তমান সময়ত মিটিং চলি আছে। আমাৰ লগত ডাক্তৰ জয়প্ৰকাশ দাস তেখেত আছে, তেখেত লখিমপুৰ বিধানসভা সমষ্টিৰ পৰা তেখেতে বিগত বিধানসভা নিৰ্বাচনত আপুনি প্ৰতিদ্বন্দ্বিতা কৰিছিলে, ভিতৰত মিটিং চলি আছে, অকণমান জনাওকচোন। এইটো আমাৰ কংগ্ৰেছৰ এটা হাই পাৱাৰ কমিটি ডিলিমিনেশ্যনৰ ওপৰত পাতি দিয়া গৈছে। ভূপেন কুমাৰ বৰাডাঙৰীয়াই আমাৰ বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইন ডাঙৰীয়াক চেয়াৰমেন কৰি পাতি দিছে, আৰু তাৰ ওপৰত যাতে সমষ্টি পুনৰনিৰ্ধাৰণত যাতে কোনো ধৰণৰ খাম খেল থাকিব নোৱাৰে, ভুল ত্ৰুটি নহয়, তাৰ কাৰণে আমাৰ দলে তীক্ষ্ণ দৃষ্টিৰে নজৰ ৰাখিব, যাতে সকলো জাতি জনগোষ্ঠীয়ে যাতে সুবিধা পায়, এখন নিয়াৰিকৈ যাতে ডিলিমিনেশ্যনটো হয়, তাৰ কাৰণে আমি যিহেতু আমি দায়বদ্ধ অসম অসমৰ ৰাজ্যৰ প্ৰতি, ভাৰতৰ ৰাজ্যৰ প্ৰতি, সেইকাৰণে আমাৰ দলৰ ফালৰ পৰা এইখিনি কাম কৰি আছে। আমি নিশ্চিত যে ডিলিমিনেশ্যনত যদি কিবা বেয়াকৈ ডিলিমিনেশ্যন কৰিব খোজে, তেনেহ'লে আমাৰ দলে নিশ্চিতভাৱে বিহিত ব্যৱস্থা ল'ব। বিগত 2021 চনৰ বিধানসভা নিৰ্বাচনত আপুনি বিজেপি প্ৰাৰ্থী মানৱ ডেকাৰ হাতত মাত্ৰ 18,000 ভোটত পৰাজয় বৰণ কৰিছিলে বিধানসভা নিৰ্বাচনত। এতিয়া বৰ্তমান সময়ত আপোনালোকৰ সমগ্ৰ অসমত বা আপোনাৰ উত্তৰ অসমত কেনেকুৱা ধৰণৰ, আপোনালোকৰ গণভিত্তি কেনেকুৱা কংগ্ৰেছৰ? যোৱাবাৰতো আপুনি গম পাইছে যে আমাৰ মোৰ নিজৰ সমষ্টি এটা ট্ৰাইবেল অধ্যুষিত এৰিয়া বেছি আছে, তাতে আমি ধৰক খুব টাফ ফাইট হৈছে আৰু বহুত কাৰচাজি কৰি জেগাই জেগাই ৰেগিং কৰি পিনে তেখেতলোক জিকিলে। নদীৰ মাজত ৰাইজক, মিচিং মানুহক ভোট দিব নিদিলে, তেখেতলোকে এজন মানুহে 20-30 জনকৈ ভোট দি জিকিলে। সেইকাৰণে অসমৰ ৰাইজ, লখিমপুৰ ৰাইজ বা খিলঞ্জীয়া ৰাইজ কংগ্ৰেছৰ লগত আছেই, কাৰণ 33-34% আমি পাইছোৱেই, তেখেতলোকে 35% পাইছে, 1-1.5% ডিফাৰেঞ্চ আছে। সেইকাৰণে আমি ভাবোঁ যে আমাৰ যি দায়বদ্ধতা খিলঞ্জীয়াৰ প্ৰতি, অসমৰ ৰাজ্যৰ প্ৰতি, ভাৰতীয় নাগৰিকৰ প্ৰতি আমি দায়বদ্ধ থাকিম, আমি তেখেতলোকৰ হৈ কাম কৰিম। আৰু কংগ্ৰেছটো সদায় আছেই ৰাইজৰ লগত, আমি বিভিন্ন ইছ্যুত আমি ৰাইজৰ হৈ মাত মাতিছোঁ। এতিয়া ইমান মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, বানপানী গৰাখহনীয়া সমস্যা, এইবিলাকত আমি মাত মাতিছোঁ। ছয় জনগোষ্ঠীটো একো নকৰিলে, বিজেপিতে ছয় জনগোষ্ঠীৰ নামত ভোট ল'লে, জনগোষ্ঠীৰ নামত একো নকৰিলে। এতিয়া ডিলিমিটেশ্যনৰ কথা কোৱা হৈছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ডিলিমিটেশ্যনৰ যোগেদি খিলঞ্জীয়া স্বাৰ্থ সুৰক্ষিত হ'ব, কিন্তু খিলঞ্জীয়া স্বাৰ্থ সুৰক্ষিত হ'বলৈ হ'লে 6 নম্বৰ দফা যিটো কথা কোৱা হৈছিলে সেইটোতো একো নাই হোৱা, NRCও একো হোৱা নাই। সেইকাৰণে আমি ভাবিছোঁ যে মানুহক আৱেগ সৃষ্টি কৰিছে, আৰু ডিলিমিটেশ্যনটো এটা অৱধাৰিত প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ যোগেদি সময়ে সময়ে চেঞ্জ হয় ৰিজাৰ্ভেশ্যন পলিচিবিলাক। এতিয়া SC 7.5% পাব, 9টাৰ পৰা 10টা পাব লাগে, ট্ৰাইবেলো এনেকৈ 17-18টা পাব, আৰু বিভিন্ন জাতি জনগোষ্ঠী যেনেধৰণে পায় সেনেকৈ দি ডিলিমিটেশ্যন হ'ব লাগে, আমি সেইটোৱে বিচাৰিছোঁ। আৰু ইয়াত শাসকীয় পক্ষই যদি বেছি
ধরক তেখেতলোকে ক্ষমতা ইয়াত প্রয়োগ করব খুঁজে তাহলে আমি নিশ্চিতভাবে প্রতিবাদ করি। ধন্যবাদ। এয়া আছে ডক্টর জয়প্রকাশ দাস, তেখেত লক্ষিমপুর বিধানসভা সমষ্টিত বিগত দুবারের নির্বাচনের প্রার্থী আসে। মানে এইখানে অনুরোধ করব বিচার, ষোলো সনাত মাত্র 4,000 ভোটের উৎপলিত হাতত তেখেত পরাজয় বরণ করেছিল, আর এবার মানব ডেকার হাতত তেখেত 8,500 ভোটের পরাজয় বরণ করেছিল। এটা যখন সভা চলি আছে বর্তমান সময়ের ভিতর, মানে পুনের কোথাও সেই সভাখনত রকিবুল হুসেনের নেতৃত্বের সভাখন চলি আছে, তাত বিরোধী দলপতি দেববর শইকীয়া আছে, জয়ন্ত আর তাতে জাকির হুসেন সিকদার আছে, ভরত চন্দ্র নরহ আছে, প্রণতি ফুকন, সভাখন চলি আছে। আর ইয়ার পিছনে তেখেতসকলে এটা বাজার সংবাদ মাধ্যম সম্বোধন করব। কিন্তু সমষ্টি পুনর্নির্ধারণ যেহেতু 26 সনত গোটে ভারতবর্ষ অনুষ্ঠিত হব, গোটে তিন বছরের কারণে এই যখন পুনর্নির্ধারণ হব বিচার, যত নাকি আসনও নাবাড়ে লোকসভা বা বিধানসভা, এই কথাটা কিন্তু প্রদেশ কংগ্রেসের ফলের কিন্তু বিরোধিতা করেছিল। গতি আজি সংবাদ মেলে কি ধরনের মন্তব্য করে সেইখানে আমি আমার দর্শক পুনপটিয়া সম্প্রচার জানাব পারি। কিন্তু এই মুহূর্তে রাজীব ভবনত থাকি আমি ডাক্তার জয়প্রকাশ দাস, তখন এগারী যুব নেতা, তখন সাক্ষাৎকার ললো আর সবিশেষ ভিতর কি চলি আছে, তখনকলে কেন ধরনের বিরোধিতা করবলে সাজু আছে, গোটে কথাখিন আমার হয়। ধন্যবাদ, বিপুল ধন্যবাদ জ্ঞাপন করছো আপনার এই বৈঠক সন্দর্ভত। এইখানে তথ্য আপনি আগবাইছে আর ইতিমধ্যে আপনি জানাইছে সংবাদমেল সম্বোধন করব, আর সংবাদমেল কেনেকা ধরনের প্রতিক্রিয়া প্রকাশ করে সমষ্টি পুনর্নির্ধারণের এই বিষয়টুক কেন্দ্র করে প্রদেশ কংগ্রেস কমিটিয়ে, সেয়া আমি আগবাম পরবর্তী সময় পোনপটিয়া সম্প্রচার।